নীলাখামৰ চিঠি ৰচনা মল্লিকা গিৰি বৰুৱা পাঠ কৰিছোঁ হেমন্ত ওজা কলিতাই মৰমৰ প্ৰথমেই মোৰ আকলোৱা হিয়াৰ মৰমবোৰ ল'বা কিয় জানো আজি তোমালৈ বুলি চিঠি এখন লিখিবলৈ মন গ'ল মুখেৰে ক'ব নোৱাৰা বহুত কথাই চিঠিৰ দ্বাৰা ক'ব পাৰি যে সেইকাৰণে তথাপিতো নীলা আখৰবোৰে কেতিয়াবা দেখোন বিষাক্ত সাপৰ দৰে ডিঙিলৈকে মেৰিয়াই ধৰে জোন গলা গধূলিৰ নিৰিবিলি ক্ষণত তোমাৰ স্মৃতিবোৰে মোৰ হৃদয়ৰ কোনোবা কোণত কোবাবলৈ ধৰে জানা দুচকুৰে বৈ অহা অস্ত্ৰটো পাল্টিও যেন থমকি ৰ'ব খোজে তোমাৰ কথা ভাবি দুচকুত খপোন ৰঙীন হৃদয়ত জোনাক ৰঙীন এনেকৈয়ে চন্দায়িত হয় শতিকা গৰকা এটা দীঘল কবিতা জীৱনৰ বহুদিনৰ আগতে আৰম্ভ কৰা চিঠিখন আজি আকৌ লিখিবলৈ প্ৰয়াস কৰিছোঁ য'ত হৃদয়ৰ পৰা হৃদয়লৈ সেতু গঢ়াৰ ঐশ্বৰ্যৰে মহিয়ান হৈ শব্দৰ সমুদ্ৰত সাঁতুৰি ফুৰিছিল মোৰ ভাৱনাবোৰ আৰু সমুদ্ৰত মিলিত হৈছিল আৱেগৰ হেজাৰ লহমা উঠলি উঠিছিল আখৰবোৰ কিন্তু আজি লিখি শেষ কৰিবলৈ লৈ যেন ভাষাবোৰ হেৰুৱাই পেলাইছোঁ পুৰণি আখৰবোৰ যেন বিয়লি গৈছে মোৰ এনে অনুভৱ হৈছে যেন বুকু ফালি হৃদয়খন তোমাৰ ওচৰলৈ পঠিয়াই দিম পাহাৰ শিখৰ কপাই চিঞৰি চিঞৰি ক'ম আই লাভ ইউ থেজেৰে ৰাঙলী হৈ থকা হৃদয়ৰ জৰিয়তে ফাকুৱাৰ শুভেচ্ছাও জনাম আৰু মোৰ হৃদয়ত ইমান দিনে সাঁচি ৰখা সপোনবোৰ তুমি দেখাও পাবা আজিলৈ আৰু নিলিখো দিয়া ইতি তোমাৰে ৰ'বা ৰ'বা সুধিবলৈ থাকিয়ে গ'ল নহয় আশা কৰোঁ তুমি কুশলে আছা তথাপি এবাৰ সুধিবলৈ মন যায় তুমি কেনে আছা বুলি টেক কেয়াৰ